গুড মৰ্ণিং এভৰিৱান, সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি বতৰটো যে ইমান ধুনীয়া কৰিছে নহয়, ঠাণ্ডা দিনৰ এনেকুৱা বতৰবিলাক খুব ভাল লাগে। আৰু এনেকুৱা বতৰতে কিবা এটা খাওঁ খাওঁ লাগে ন, টেঙাজাতীয়। যিবিলাকে টেঙা খাই ভাল পায় তেওঁলোকৰ কাৰণে আজি বতৰটো যে ইমান ধুনীয়া হৈছে নহয়, এয়া ময়ো আহিছোঁ আমাৰ বাৰীৰ মাজলৈ। ইয়াত আছে ৰবাব টেঙা আৰু আজি ভাবিলোঁ ৰবাব টেঙাকে খাওঁ। আৰু কাৰোবাৰ কাৰোবাৰ মুখত চাগে পানী আহিলেই ন ৰবাব টেঙাৰ নাম শুনি। মোৰ পিছে টেঙা কাটি থাকোঁতে মুখৰ ভিতৰৰ পৰা ইমানেই পানী ওলাই নহয় ভাবিব নোৱাৰে। ইয়াত দুজোপা আছে, আগতে অলপমান আছিলে সৰহকৈ গছ, কাটি দিয়া হ'ল, খাওঁতাও নাই তেনেকৈ, মই আহিলে খোৱা হয়। আৰু এতিয়া আহিছোঁ ৰবাব টেঙা কাটিবলৈ। সেইজোপা দেখিছেনে দূৰত এজোপা আছে, ঢেৰ লাগি আছে সেইজোপাত। পিছে সেইজোপালৈ নাযাওঁ আৰু, ওচৰৰ জোপাৰ পৰাই কাটিম। এইজোপা ঢুকি পোৱা জেগাৰ পৰাই কাটিছোঁ এটা, আৰু ৰঙা ভিতৰতে ৰঙা খাবলৈ ইমান ধুনীয়া হয় ন। এইটো এটা পাৰি ল'ব দেখিছোঁ। এতিয়া কলপাত এখন কাটি লওঁ, তাৰপাছতে খাম। আৰু স্কুল আছে পিছফালে, সেইটো কাৰণে স্কুলৰ ল'ৰা ছোৱালীৰ আৱাজো আহি আছে। তাৰপাছতে আৰু জলকীয়া লৈ লৈছোঁ, ধুনীয়াকৈ কলপাতখন ধুই লৈছোঁ। তাৰপিছতে আৰু মজা আছে, কাটি কৰি খাম আৰু। আৰু যিসকলে আজি ভিডিঅ'টো ভাল লাগিছে তেওঁলোকে এটা এটা কমেণ্ট কৰিব, লাইক কৰিব, আৰু নতুন ভিউৱাৰ্ছে যদি চাই আছে ছাবস্ক্ৰাইব এটা কৰি দিব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, থেংক ইউ, বাই বাই। আমি তেন্তে টেঙা খাওঁ আৰু দেই। When you need my voice.